ভালেই হ'ল। কালি আমাৰ এটা কিমানকে কলো বন্ধ দিছে বোলো, আপুনি ওলাই নাযাবচোন। তেওঁ আকৌ মোক একদম ফিতাহি মাৰি যি ক'লে, খ পৰিলে ওৰা মাইকীলে, ভয় নকৰো মই মদ খামেই। পালি নহয় এটা পুলিচে দিলে নহয় ৰাস্তাতে ধৰি লৈ, বেলেগ ভাল পাইছো। এজনীকো ক'লো, ঐ ছোৱালী চোলাই মদটো বন্ধ কৰি দেচোন। তাইকো মোক ক'লে, অঁ তোৰ মতাইহে আহি খাইছেহি, মই ঘৰৰ পৰা বোলে চুচুৰাই অনাগে নাই নহয়, ৰ বাপেকে তোকো আজি মই চাই ল'ম, চোলাই মদে তোক জ্বলাম আজি। অ' ৰ তোৰ নেকানিবা ধুনু, ৰ'বা ৰ'বা, মই চাগ ক'ৰ পৰা আনি দিওঁ বাৰু তোমালোকক। ফেক্টৰীত কাম কৰি থাকোঁতে তহঁতক শুনো খোৱাকে আছিলো নেকি? এতিয়া বন্ধ কাৰণেহে নেকানিবি, ৰ পাপাক মই পঠিয়াইছো নহয় আনিবলৈ, দ মানুহ ৰ শুনো। হে ভগৱান, চৰকাৰখনে আমাৰ এই দুখীয়া মানুহ চবক চকচোন কেনেকুৱা হৈছে। নেকানিবি শুন, ৰ পাপাক মই পঠিয়াইছো আনিবলৈ, পাপাক পঠিয়াইছো আনিবলৈ, ৰ বহাগৰ বিহুটো আহিলে ভিতৰত নাচি থাকোতেই যাব। পিছে হেৰি নহয়, ভাল কৰুণাজনী আহিলে দেই, কি হ'ব বাৰু এনেকে হবলে হলে? মই বাৰু এইখিনি ভিতৰতে থাকি বগা হৈছো নি? অ মই বাৰু শকত হৈছো নেকি? শকত শকতো লাগিছে নিজকে। গাইজ এইবাৰ বিহু ভিতৰতে নাচিব আৰু আপোনালোক ওলাই নাযাব দেই, মই কিমান দিন দেখা নাই, লোকৰ কথা এটা পাতিবলৈকে ঘৰৰ ভিতৰৰ পৰা ওলাই যোৱা নাই, এতিয়াও ওলাই নাযাওঁ। আপোনালোক ভিতৰতে থাকিব দেই, যিহে বেমাৰ আহিছে চবকে সাৱধান কৰি দিছো, ভিতৰত থাকক। এইখন ঘৰত মই আৰু ভাত নেখাওঁ দেই, এনেকুৱা শাহু লগত ভাত খাব নোৱাৰি, এনেকুৱা মতাৰ লগত ভাত খোৱা হ'লে মৰি থকাই ভাল। মই কিবা এটা এইখিনিতে ব্যৱস্থা এটা কৰিবই লাগিব। অঁ ফোন এটা আহিছে দেখোন। হেল্ল' ক'ত আছা? অঁ মই তোমালৈ ফোন কৰিম বুলি ভাবিছিলে, গম পোৱানে? মোক তুমি লৈ যোৱা না প্লিজ, কৈছো এইখন ঘৰত থাকি মোৰ বৰ অশান্তি পাইছো জানা। বন্ধ খোলা দিনাখনি তুমি বৰুৱা ছোৱালী পুলিচ পইণ্টটোৰ ওচৰতে ৰৈ থাকিবা, প্লিজ কোৱা না। আৰু কথা এটা শুনাচোন, মই ল'ৰা ছোৱালীকেইটা লগত লৈ যামনে নে ঘৰত এখেতৰ হাততে থৈ যাম? অঁ ইয়াতে থৈ যাওঁ ন, এইবোৰ নিলে কিবা গাত কলগহে হ'ব, হয়নে? ইয়াতে থৈ যাওঁ, ঠিকেই কৈছা। হ'ব তুমি হেৰি অলপ পাছত ফোন কৰিবা দেই, আমাৰ এখেত আহিছে মানে, পাছত ফোন কৰিবা। পাখৰি, সেইডোখৰ সাৰোতে তোৰ ইমান দেৰি লাগেনে? ল'ৰাটোলৈ আহি তেজটোপা খালি। কাক পাখৰি বুলি কৈছ? চাহ শাহুমা চাহুমা নামা দিম, এইডালে সাৰাপ সাৰাপ কোবাই দিম, হাৰাম জাতি।